আজি মহানবমী। আজিৰ দিনটোত তামুলপুৰৰ নাগৰজুলিৰ ভাওৰাগুৰি বাৰুৱাৰী দুৰ্গা পূজা স্থলীত অনুষ্ঠিত হৈছে কুমাৰী পূজা। কিশোৰীসকলক মা দুৰ্গাৰ ৰূপ দি পূজা কৰিছে পুৰোহিতে। তামুলপুৰৰ অন্যতম এই পূজাস্থলীত পুৱাৰে পৰা দেখা গৈছে ভক্তৰ ভিৰ। তামুলপুৰৰ পৰা ধীৰজ উপাধ্যায়ৰ ৰিপৰ্ট, বাক্সা লাইভ। বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা উদযাপন সমিতিৰ পৰা সমূহ অসমবাসী ৰাইজক মই মোৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। লগতে যোৱা ৰাতি সন্ধি পূজা আমাৰ ইয়াতে উদযাপন হৈছে। সন্ধি পূজাৰ পিছত আজি ৰাতিপুৱা নৱমীৰ দিনা, আজি এই নৱমীৰ দিনা আমি ইয়াতে কুমাৰী পূজা অনুষ্ঠিত কৰিছোঁ। এই কুমাৰী পূজাত নগৰাকী কুমাৰীক আমি দুৰ্গা দেৱীৰ ৰূপত, মা দুৰ্গা দেৱীৰ ৰূপত আমি পূজা কৰি আছোঁ। আৰু সকলো ভক্তবান ৰাইজ, আমাৰ এই ভাওৰাগুৰি এই নাগৰজুলি অঞ্চলৰ সকলো ভক্তবান ৰাইজে এই কুমাৰী পূজা ভাগ লৈছে। আৰু লগতে সকলো এইবেলি আমাৰ দ্বিতীয়বাৰৰ আমাৰ ভাওৰাগুৰি বাৰুৱাৰী পূজা সমিতিৰ পৰা নিউজক ধন্যবাদ জনাইছোঁ। আৰু যোৱাবেলিৰ নিচিনা এইবেলিও আমি পূজা উদযাপন কৰিছোঁ। লগতে আমাৰ কুমাৰী পূজা অনুষ্ঠিত কৰিছোঁ। নগৰাকী কিশোৰীক আমি দুৰ্গাৰ ৰূপত পূজা অৰ্চনা কৰিছোঁ। লগতে পুৱাখনৰ যি নীতি নিয়ম সম্পূৰ্ণৰূপে পালন কৰি আমি এইবাৰ পূজা